কিন্তু আপোনাৰটো ভাড়াটো দিয়াৰ সময় হোৱা নাই। তেওঁ ক'লে আকৌ এডভান্স দিবলৈ, মই বোলো এনেও দিব লাগিব যেতিয়া আৰু দি থৈ আহোঁ। পিছে হৈছে কি? অ' তাৰমানে মোৰ ৰুমত থকা মানুহজন লাখপতি। গৰু, কুকুৰ, মেকুৰী, মাথা নাইকিয়া, কাক গালি পাইছে হে, কাক গালি পাইছে, চিনি পোৱা নাই ন? একে ঘুচাই নাকৰ গাণ্ডা উৰি যাব। আপুনি পিছে হেৰুৱা গৰু যে বিচাৰি অহা নাই মই ধৰিব পাৰিছো। ঠিক ঠিক ধৰিছে, মানে মোক কপালখন চাই দিব লাগে, ধনযোগ আছে নে বাৰু? ধনযোগ হয়, চাওঁ কপালখন কোচকাই দিয়াচোন। অ' ইমান যে দেৰি কৰা নহয়, ৰ ভালকে সেৱাটো কৰি লৈছো আকৌ। এইফালে ভালকে সেৱা কৰি থাকিবা, এইফালে দেউতাক হস্পিটেলত এডমিট কৰাৰ সময় পাৰ হৈ যাব। সেই বুলি আৰু ভগৱানক মই দলিয়াই সেৱাটো কৰিব নোৱাৰো নহয়। হ'ব দিয়া, বোলা বোলা বোলা, বিষ চিক বাঢ়ি গ'লে কি হ'ব? এ ৰ হ, মই সেৱা কৰোঁতে বহুত কিবা কিবি আগবঢ়াইছো। আগবঢ়াইছা? আকৌ কি আগবঢ়ালা? ঢেকীয়া খোৱা আৰু আঠখেলিয়ালে শৰাই এভাগ এভাগ আগবঢ়াইছো, আৰু আমাৰ আউনীআটী সত্ৰৰ মহাপ্ৰভুলৈও সোণৰ ফুল এপাহ আগবঢ়াইছো, বুজিছ? তোমালোকৰ সঁচাকে দেই মা, তোমাৰ মানে এইবিলাক কেতিয়াও নকমে আৰু, বেছি মানে। সৰু বেমাৰ এটা হৈছে দেউতাৰ, অপাৰেশ্যনটো কৰিলে ভাল হৈ যাব। তই ক'লে নহ'ব নহয়, বেমাৰৰ কোনো সৰু বৰ নাই, বুজিছ নাই? ক'ৰ পৰা কি ওলাইগৈ একো ধৰিব নোৱাৰি। বল এতিয়া, অ' চা, যাওঁতে গণেশ মন্দিৰত সেৱা এটা কৰি থৈ যাম দেই। গণেশ মন্দিৰত আকৌ কিমান দেৰি লাগিবনো? সোমাম, সেৱাটো কৰিম আৰু আহিম। আৰু চা, মাজনীকো খবৰ এটা দিব লাগিব, তাইও গুচি আহক। তোমাৰ পৰা নহ'ব আৰু, আহা, ইমান পূজা সেৱা কৰিলে যদি বেমাৰ ভাল হয় ডক্টৰক নেদেখুৱালেই হয়চোন। তই বৰ নাস্তিক, সেইকাৰণে তই একো এটা কৰিব পৰা নাই ইমান দিন। আপনাকে দুটে ছেলের মা বলে ধরতে পারবে না। বাড়িতে আর কে কে আছে? সবাই আছে। আচ্ছা আচ্ছা, খারাপ পাবা না, হ্যাঁ আবার আসবে। খালি এ দোকানটা কখন চালু করছে? কিছুদিন হইল, দুই তিন বছর হয়ে গেছিল। রবি রবি করবলে যাও নাকি? না, এনে উলাই আহিছিল। এ মাথাটো নষ্ট হয়ে গল হে। কি হল? মাথা নষ্ট হবলা কো কি হে বলে? এ মূর রুমত যে কপাল উঠঙা বুহাটো থাকে, কি সিটো কাকো দিগদার কইছে নি? নহয় ও, সেই বুহার বুলে বহুত টকা পয়সা, হা সম্পত্তি টকা পয়সা বহুত, আর বুহাই যে এনেকে ধরি থাকে ব্যাগটুত, ও হয়ে ব্যাগটুত 40-50 হাজার টাকা থাক খাই আছে বুলে। কি কথা কইছো? তেনহলে বুড়াই মুড়ি খাই থাকে কিয়? তাকে এটু, এনে ইমান দিনে বুহাক বেয়া ব্যবহার করে থাকিলো, ইমান দিনে বুহাক পতাই মিলি দুপয়সামান গুটাব পাইলো হেতেন। এতিয়াও তো সময় উকলি যোৱা নাই, বুড়া গল নেকি? নাই যোৱা, কিন্তু কেনেকৈ সৰকাব? বুহার ভতিজাক নে কি এটা আহি লম্ভা নাই জানো, ও সিহে কলে বুহার বহুত টকা বুলি, তার চকু সেই বুহার টকাকেইটার উপরতে, সেইকাৰণে লৰালৈকে আহিছে। ও কথা সেইটো, ও ঠিক আছে বাৰু, হ'ব, প্রয়োজন হলে এই ভতিজাকটোকে ইয়াৰ পৰা খেদাব লাগিব। মই নোৱাৰো দেই, অথনি একে ঘুচাই মোক দাঁত সৰকাই দিম বুলি কৈছে। এনেকে কৈছে? আৰু তই মনে মনে থাকিলি? নহলে মই কি কৰিম? মই মারপিট কৰাত ভাল নহয় নহয়, পলুৱাতহে ভাল। একো কৰিব নোৱাৰিলে অন্তত ফুচ চুচাব লাগিছিল। হ'ব, যি কৰিব লাগে মই কৰিম, ভাগ কিন্তু মোকো দিব লাগে। অঁ হ'ব, পাই যাব। এই ৰচোন, ভিনীহে গ'ল নেকি? অ ভিনদেউ মানে মালিক খোৱাৰ কথা কৈছে। অঁ তোৰ মৰমৰ বাইদেউ হ'লে ভিনীহে হ'ব। হে নাই যোৱা, যাবলৈ ওলাইছেহে। হ'ব দে, মই খবৰ এটা কৰি থৈ আহিব লাগিব, দুখৰ সমভাগী হ'ম, মনত অকণমান সাহস দি থৈ আহিম। কাকতি যেতিয়া হস্পিটেললৈ যাব, ভাৰ ঘৰলৈ অহা যোৱাটো মোৰ অবাধ গতিত হ'ব, তই চিন্তা নকৰিবি, যা দে। কি হল, জুপুকা লাগি আছে যে, ওলাওক আকৌ। ওলাবলগীয়া কি আছে, এনেকে যাওঁ বোলা? এনেকে যাব, গেঞ্জি পিন্ধি? কিনো কয় বাৰু কওকচোন, হস্পিটেলত কিমান মানুহ লগ পাম চাওকচোন। এইটোকে পিন্ধক, লওক, হক, এইটোকে পিন্ধি লওকচোন, মানুহে কি বুলি ভাবিব কওকচোন। কি বুলি ভাবিব আৰু, ভাবিব এটা বেমাৰী মানুহ। হেৰি, আপোনাৰ বেমাৰহে হৈছে, আপুনি মৰি যোৱা নাই নহয়। আৰা, মোক মৰা মানুহ যেন লাগিছে নেকি? নাই লগা, আহক এতিয়া। ৰ'বচোন, আপুনি বাৰু পিঠিৰ ফালে ফটা গেঞ্জিটো পিন্ধি আছে নেকি? ডাক্তৰে যেতিয়া চাব কাপোৰ খুলি, তেতিয়া সব ওলাই পৰিব, ৰেপুটেশ্যনৰ কথা আছে। হয় নেকি, বেমাৰীৰো ৰেপুটেশ্যন থাকে? আপোনাক মানে কথা কৈ একো লাভেই নাই কৈছো নহয়, এই মুনক গাড়ীখন আনিবলৈ দিছিলো, কি কৰিলে জানো? কমলা, শেষবাৰৰ বাবে তোমাক কথা এটা কৈ যাওঁ, নহয় মানে কি, মোৰ চিনাকি মানুহ এজন আমাৰ ভাড়াঘৰলৈ আহিব, ৰুম বিচাৰি,
গিৰিয়েক ঘৈণীয়েক এহাল আমাৰ সেই কাষৰ ৰুমটো দি দিবা। এনেওতো এটা ৰুমৰ বাহিৰে ৰুম খালীয়ে নাই। আপুনি বাৰু এতিয়া সেইবোৰ কথা কিয় চিন্তা কৰিব লাগে কওকচোন, মোন আছে নহয়, সি চম্ভালিব নহয়। আহক এতিয়া সোনকালে। কমলা, মোক এৰি থৈ নাযাবা কমলা। হেৰি, অভাৰ এক্টিঙে এৰক বুজিছে নাই, আহক সোনকালে। বেমাৰীৰো অভাৰ এক্টিং থাকে? নাই নাই, মোৰ ফিলিংছ কোনেও নুবুজিলে। এই কিবা বোলে নে, ফিলিংছ কোনেও নুবুজে। হাই রে দুনিয়া, ক্যা হোগা ইস দেশ কা। অমন, অমন, গাড়ি আহিলে না? কি গাড়ি? অটো এখন মাতি থৈ আহিছো, আহিব লাগিছিলচোন এতিয়া। অটো? এই বেমাৰী মানুহটোক তো অটোখনত লৈ যাবি। কি বেমাৰী বেমাৰী কৰি আছা ও? ইমান ডাঙৰ বেমাৰ হোৱা নাই নহয়, তেওঁতো বাছতে যাব খুজিছিল। ই বাছত যাব পাৰে, বিছনাৰ পৰা উঠিবই খোজা নাই। মইহে জোৰ কৰি কৰি উঠাইছো। কি হল তোমাৰ, কিয় কান্দিছা? ইমান কন্দা কটা কৰিবলৈ কি হল হা? হস্পিটেললৈহে যাওঁ। দাদাই কথাবোৰ এনেকৈ কৈছে যেনিবা খুৰা হস্পিটেলত নহয়, কোনোবা হোটেলতহে যাব। দুখ নকৰিবা বুইছা, কিনো কৰিবা, উপায়তো নাই, আমি গৈ ঘূৰি আহিমেই নহয়, দহ বাৰ দিনমান লাগিব চাগে। তুমি দুখ নকৰিবা দেই, আইঅ' সোনটো দুখ নকৰিবা দেই, নাকানিবা অ' নাকানিবা, সোনটো নাকানিবা। অজানিতে যদি কেতিয়াবা কিবা ভুল কৰিছিলো ক্ষমা কৰি দিব, ধৰি নাথাকিব। না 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 না, ইমান সহজে ইমান সোনকালে নেভাৰ অসম। নাপায় নাপায়, হস্পিটেললৈ যাবৰ সময়ত এইবোৰ কথা ধৰি থাকিব নাপায়, আত্মাই কষ্ট পাব। ঐ থাইলেণ্ড মাগুৰ, তই আত্মা পালিগৈ যে। নহয় মানে হেৰি, মই আছো নহয়, আপুনি একো চিন্তা নকৰিব, এইকেইদিন ভাড়া ঘৰখন ময়ে চাম, মই ঘৰৰে নহয়, নবা। হয় নেকি? চুবুৰীটোৰ দায়িত্ব নলোৱা কিয়? দেশৰ নলওঁ কিয়, দেশৰ কিয়, পৃথিৱীৰ নলওঁ কিয়? এই মই ঘৰৰ ল'ৰাটো আছোৱেই, বাহিৰৰ মানুহ বাহিৰৰ নিচিনাকে থাকিবা, ঘৰৰ দায়িত্ব লৈহি। বোলা বোলা, অটোখন নাহিলে দেখোন, আহিব বাহিৰতে ৰ'ব। ধৰাচোন অকমান। ইমান মৰম লগা ল'ৰাটোক এওঁলোকে আকৌ খেদে। বাইদেউ থকালৈকে মোৰ এইখন ঘৰত চিন্তা নাই আৰু। ক'ত গ'ল? বেগটোতো সদায় ইয়াতে থয়, বুঢ়া কম বস্তু নহয়, আজি ক'ৰবাত লুকুৱাইছে। ক'ত লুকুৱাইছে বিচাৰিব লাগিব। নাইচোন, হে তেৰিকা, হাৰে ক'ত গ'ল? বুঢ়াই মোৰ পৰা বেগ লুকুৱাই, ৰ পাবি আজি। ইমান খৰধৰকে যে গৈছে কেনি যায়? ইমান খৰধৰকৈ মই এফালে গৈছো মানে মই ৰুমৰ ফালে যাম। অ, মই ভাবিছো আকৌ এই কাকতিক আগবঢ়াবলৈ যায় নেকি। কাকতি মানে কাকতিদাৰ কথা কৈছে, আগবঢ়াবক লাগি কাকতিদাৰ কি হৈছে? আপুনি গমেই নাপায় নেকি, কাকতিক হস্পিটেলত এডমিট কৰিব নহয়, কণ্ডিশ্যন একেবাৰে বেয়া। যদি একো হোৱা নাই বুলি কৈছে, মোৰ কিন্তু মনে ধৰিছে কথাটো চিৰিয়াছ। মা কচোন, মই একদম ক'ব নোৱাৰো হে, কালি মোনে ভাড়া বিচাৰি আহি পেলাই মোৰ তাতে কিবা কিবি কৈছি। মই ভাবিছিলো ভাড়া বিচৰাৰ কাৰণে এইটো বাহানা পাতছি, ইমান ডাঙৰ ঘটনা এটা আছিতো মই গম পোৱা নাই। তাকে, যোৱাৰ আগতে এবাৰ লগ কৰি আহোঁ বুলি বহি আছিলো, ইফালে মানুহ এটাও মোক লগ কৰিবলৈ অহা কথা আছিল। তেত তেৰি, বৰ বেয়া কথা হৈছে, মই খবৰ এটাও ল'ব পৰা নাই,
মা কসম কাকুতি দেবে মোক কি ভাবছি। মই কিন্তু আগদিনাই খবর লই আইছো মানুষটোর চিন্তাত একদম মুখসু শুকাই গেছে। মই অল্প গৈ সাহস দি থৈ আইছো। আচ্ছা, ইমান দূর ফুরা করে থাকা মানুষটো হঠাৎ কি বেমার লাগে? গোল ব্লাডার স্টোন বলে কইছে। কেউটা এই গোল ব্লাডারটো পেটত থাকে না পিঠিত থাকে? সেইটো এই কিলাগতিত থাকে। কথাও সুধিছে নহয়, সেইটো বৰ মৰাত্মক বেমাৰ বুঝিছে নাই? যাৰে তাৰে নহয়, যিবিলাকে বেছিকে মালটো খায়, লুকাই চুৰ কৰি খায়, অকলে অকলে খায়, সেইবিলাকৰ এই বেমাৰটো হয়েই। অবশ্যে মিলি জুলি ভগাই মেলি নোখোৱাটোৰ হোৱাটো খাটাং। মোক ডাক্তৰে কৈছে কেউদা, এই আমাৰ পুলিচ এজনৰ মিছেছৰো এই বেমাৰটো হৈছিল, কিন্তু তেওঁটো মদ নাখায়। মতাটোৱে খায় নাই? খায়। মতাটোৱে খালে মাইকীজনীৰো হয়, এইটো সুচৰা ৰোগটো। সেইকাৰণে মদ খালে লগে ভাগে খাব লাগে, অকলে কেতিয়াও খাব নালাগে। আৰু যদি অকলে খায় তাৰমানে এইটো হ'বই, সেইকাৰণে ভাগ বিটাই খাব। অ, ইমান ডাঙৰ কথাটো মই জানাই নাছিলো হে, আজিহে গম পালোঁ। আচ্ছা, মই এতিয়া যাওঁ দক, অন্তত যোৱাৰ আগতে কাকতি দা বা লগ পালি ভাল লাগব। আও দক। এই ৰব ৰব, ঠিকেই কৈছে আপুনি, ময়ো যোৱাৰ আগতে লগ কৰি লওঁ, মোক দেখিলে অন্তত সাহস পাব। বলকচোন বলক বলক বলক, আপুনি যদি কেনেবাকৈ মানুহটোক মৰাত সহায় কৰি দিয়ে নহয়, এই আপোনাৰ একদম মালামাল কৰি দিম। কি মৰাত মই মানুহ মাৰিব লাগিব নেকি? চে, সঁচাই গুচি গ'ল, গমেই নাপালোঁ। আগবঢ়াইছে সুপার বেসমল 33 কেশকালা, ইহি হে সহি এয়ারটেল পেমেন্ট ব্যাংক, নিহার ন্যাচারালস, জি দিয়ে ঘন ধুনিয়া সুলি, হ্যাভ এ ব্রেক, হ্যাভ এ কিটক্যাট, হকিন্স প্রেসার কুকার, বাজাজ ইলেকট্রিক্যাল, গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস, সেভলনের সুরক্ষা এটা নতুন হ্যান্ড ওয়াশর হইতে, আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি, অন্নপূর্ণা, ঘি ইজ গুড, জুনিয়র হরলিক্স, আমুল দ্য টেস্ট অফ ইন্ডিয়া, অটল অটো, নেরোলেক সুরক্ষা, ওয়াইল্ডস্টোন কোড, আইডিয়া 4G, হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ আর টিভিএস আপাচি আরটিআর। কি কৰিছে? চেষ্টা কৰিছে ন কি ফুলিবলৈ? কি কথা কয়, মনে মনে থাকক, মুখুৰাৰ বেগ হয়, এনে চাই আছো আৰু। উদ্দেশ্যটো মই এটা বৰ ভাল দেখা নাই, মৰিয়াই আছিল কিয়? ক'তনো মৰিয়াই আছিলো, নেয়াও তলাটো ভাল লাগিছিলে, চাই আছিলো। হয়নে? এই দীপকক সাতঘাটৰ চেঙেলি বুলি গোটেই ভাড়া ঘৰে জানে। মোক বুৰ্বক বনোৱা ইমান সহজ কথা নহয়। খুৰা, অ খুৰা, এই খুৰা অলপ শুনিবচোন। কি কথা কৈহে, কি বলি আমি কৈ আছে? নহয় মানে মই কথাটো কওঁ, আপুনি যে তলাটো হাতুৰিৰে এনেকৈ মৰিয়াই আছে, সেইটোৱে কি লাভ হ'ব হে আপোনাৰ? এই বুঢ়াই কিবা বকচিছ দিব নেকি? আপুনি যদি মোক সমৰ্থন দি থাকে নহয়, আপোনাৰ কিন্তু লাভেই লাভ। কি, মই কিন্তু সকলো কৰিব পাৰোঁ, এই আপোনাৰ এই চুৰি কামটো কিন্তু কৰিব নোৱাৰোঁ দেই। সেইটোৱেই কাম, চুৰ কৰিব নালাগে নহয়, আপুনি কেৱল মাত্ৰ মোক সমৰ্থন দি যাওক, আপোনাৰ কিন্তু লাভেই লাভ। এই সমৰ্থন বুলি ক'লে কিবা ৰাজনৈতিক দলৰ নিচিনা লাগে হে। অৱশ্যে চবৰে কাৰবাৰবোৰ ইয়াৰ নিচিনা একে, মিলিজুলি ভাগ কৰি খোৱা আৰু। আপুনি বুজোতে ঠিকেই বুজিছে, আপুনি যদি মোক কেনেবাকৈ টকা সৰকাত সহায় কৰি দিয়ে, আপোনাক 30% দি দিম। 30% বৰ কম হ'ব নেকি, 60-40 হ'লে ভাল লাগে আৰু। 60-40, 60-40 দিমেই যাওক, আপুনি যদি কেনেবাকৈ মানুহটোক মৰাত সহায় কৰি দিয়ে নহয়, এই আপোনাৰ একদম মালামাল কৰি দিম। কি মৰাত, মই মানুহ মাৰিব লাগিব নেকি? এনেকৈ মাৰিব নালাগে নহয়, এইবোৰ বাৰু পিছত বুজাম। গ'লেই যেন পাওঁ। নাই গেলাক, মনটো বিৰাট বেয়া লাগিলে, একবাৰ লগ নাপালোঁ। সঁচাকে গ'ল নেকি? মই কালি কথা পাতোঁতেই গম পাইছিলোঁ, আজি যাব। কি, মোৰ লগত ৰাতিপুৱা কথা পাতিছে, ভাড়াটোও দিছোঁ, তেতিয়াও ধৰিব নোৱাৰিলোঁ। তেৰি, ইমান মাৰাত্মক বেমাৰ কোনোবা নাযোৱাকৈ থাকিব পাৰে? চে, কেইবজাত গ'ল? মই তেখেতক ভাড়াটো এডভান্স দিছিলোঁ নহয়, তেখেতে বা ল'ৰাটো ক'লে নে নাই, নহ'লেতো ল'ৰাটো আকৌ বিচাৰিব নহয়।
সেইজন সেইজন সাংঘাতিক জিনিস, এবার মইত উঠিলে নামিব নিবিচারে আর। জ্বর আগত একবার লগ করব পারলে ভাল আছিল, লগ করা কি মাত এসার দিব পারলেও। এরা যার আগে আগে মাত এসার দিব পারাহেতেন ভাল আছিল। হব দিয়ক, আপনার তাতে বহি চাহ একাপ খাই মন হত ভালে রও, বলো রুমত গৈ পেলে ভালকে কালা চাহ একাপ খাও। আপনি রব দে, যার আগতে লগ করব পারাহেতেন ভাল আছিল। লগ মানে কি তো আর মুখর মাত এসার হয় হে, জ্বর সময় মাত এসারও নাপলো হে। জলুক বলুক বলুক সাই গুছি গল, গমেই নাপালো। আচ্ছা বারো বজার পাছত যদি গৈছে তো পুহকর লাগিব, আত্মার সন্তুষ্টির বাবে বহুত কিবা কিবি করব লাগিব, পুহকরটো বড় বেয়া বস্তু না, ওলাই নোযায় ভাল হব, ঘুরি অহার পাছত মোক লাগিবও পারে। সে বড় বেয়া হল নহয়, কৃষ্ণ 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 নালাগে সি মস্ত হারামি, ই কেউ টাঙ্কলত কো হারামি জানো পাই, ইমান অকমানি লোৱাটোক সকলোৱে কেলে বেয়া পাই থাকে কব নোৱাৰো আৰু। হলে মানুহটোৰ চাগে ভোকে লাগিছে পাই, সেই দুপৰীয়াই খোৱা নহয়। অমুন মুন ভাতকেইটা পঠিয়াই লওঁ সোনকালে, ৰাতিটোতো মই থাকিব লাগিবই নহয়, নহলে যিহে মানুহ এনেই হুলস্থুল লগাব। মুন কতনো থাকে কে জানো পায়, কি হল এ ভাতকেইটা দি থৈ আহিছোন, দেউতাৰ ভোকে লাগিব চাগে, এনে থকা মানুহৰ এনেও ভোক গুচি। কিহৰ ভোক, মানুহে খবৰ কৰিবলৈ আহোঁতে অনা কল আপেল আঙুৰ যি পাইছে চব এফালৰ পৰা খাই গৈছে, মুখখনে ৰক্ষা পোৱা নাই আৰু। মই ক'লো এবাৰ দেউতা এইবোৰ নাখাবা দিগদাৰ কৰিব, নাই মোক কি কৈছে জানা, মোৰ গা বেয়া মই কিয় নাখাম সেইবিলাক, মোৰহে ভৰি বিষাইছে ডাক্তৰৰ ওচৰলৈ দৌৰা দৌৰি কৰোঁতে। হ'ব দে, আমি সুস্থ মানুহ নহয় একো নহয়, আৰু হেৰি কৰিবি চা, তই মোক নমাই লগে লগে গুচি আহিবি দেই, আজি মই থাকিম কাইলৈ তই থাকিবি, এনেকৈ সলনা সলনিকৈ থাকিব লাগিব আৰু, নহ'লেতো উপায় নাই। আৰু এটা মানুহ হ'লে ভাল আছিলে বুইছ, অৱশ্যে দীপক সেইডালৰ কথা নক'বা, মাথাটো গৰমেই কৰি দিয়া, মানে তাৰ কি দৰকাৰ, মই আছোঁ নহয়, তুমি অনবৰতে তাক পাত্তা দি নাথাকিবা দেই, মই কৈ দিলোঁ নালাগে সি মস্ত হাৰামি, ই কেওঁ টাংকুলত কৌ হাৰামি জানো পাই, ইমান অকমানি লোৱাটোক সকলোৱে কেলে বেয়া পাই থাকে কব নোৱাৰো আৰু। বল বল কিমান দিন যাব লাগে এনেকে ঠিক নাই আৰু, সেইটোকে ল বল। হে ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ভাই দিগদারি কাম করু বেসরকারি দেরি কই অফিস সুমাই খাও বসর গালি আগ বঢ়ালে সুপার বেসমল 33 কেশকালা ইহি হে সহি এয়ারটেল পেমেন্ট ব্যাংক নিহার ন্যাচারালস জি দিয়ে ঘন ধুনিয়া চুলি হ্যাভ এ ব্রেক Have a Kit Kat, Hawkins Pressure Cooker, Bajaj Electrical, Good Night Advance Active Plus, Sevlonur Khuraqha, Etia Notun Hanwashar Hoite, Unwanted 21 Days, Garbhanirodhak Goli, Annapurna, Ghee is Good, Junior Horlicks, Amul The Taste of India, Atul Auto, Nerolac Suraksha, Wildstone Coat, Idea 4G, Himalaya Moisturizing Aloe Vera Face Wash, Aru TVS Apache RTR.